আজি মই আৰু এটা বইল মাছৰ ৰেচিপি আপোনালোকৰ ওচৰত লৈ আহিছোঁ আগতে মই বইল মাছৰ ৰেচিপি দিছোঁ নিশ্চয় আপোনালোকে চাইছে আজি আৰু এটা লৈ আহিছোঁ চাবচোন কেনেকুৱা হয় আহক তেতিয়াহ'লে মই 4 পিচ বাহু মাছ লৈছোঁ আপোনালোকে যিকোনো মাছ ল'ব পাৰে মাছকেইটা দি লৈছোঁ এতিয়া ইয়াত মই পিঁয়াজ দিম এয়া নহৰু এয়া নহৰু অকণমান দিছোঁ এয়া আদা আদা দিছোঁ পাঁচটা জলকীয়া দিছোঁ আপোনালোকে বেছি খালে বেছিও দিব পাৰে কম খালে কম দিব আৰু বিলাহীকেইটা মই এনেকৈ কাটি কাটি দিম এতিয়া ইয়াত নিমখ দিছোঁ আৰু এই গোটেই বস্তুখিনি মই এবাৰ সানি লওঁ এতিয়া আমি গেছটো জ্বলাই দিছোঁ এইখিনি উঠাই দিছোঁ অকণমান ঢাকনি লগাই এইখিনি হ'ব দিম গেছটো অকণমান চিমত দিছোঁ এয়া মই ঘৰতে খৰিচা বনাই থৈছিলোঁ এতিয়া মই অলপ অকণমান ইয়াত কাটি দিম ধুনীয়াকৈ পানী উঠি আহিছে মই কিন্তু পানী দিয়াই নাই আৰু এইখিনি এতিয়া মই ঢাকনি লগাই থৈ দিম মই 5 মিনিটমান ঢাকনি লগাই থৈছিলোঁ এতিয়া উঠাই চাওঁ ধুনীয়া হৈছে চাওকচোন ইমান ধুনীয়াকৈ পানী ওলাই গৈছে আৰু ঢাকনি লগাই থৈ দিছোঁ এতিয়া মই এই সময়খিনিতে দুটা আলু এনেদৰে কাটি দিছোঁ দি পেলাই দি দিম মই লাহে লাহে ৰান্ধিছোঁ নহ'লে মাছকেইপিচ ভাঙি যাব পাৰে এতিয়া আকৌ ঢাকনি লগাই থওঁ অকণমান সময়ৰ কাৰণে এবাৰ চাই লওঁ কেনেকুৱা হৈছে চাওক এতিয়ালৈকে পানী দিয়াই নাই ইয়াৰে পানী উঠিছে এই ধুনীয়া পানী উঠি দিছে নে এতিয়া মই ইয়াত 1 কাপ গৰম পানী দিম গৰম পানী দিবি অকণমান আলুখিনি সিজিবৰ কাৰণে ঢাকনি লগাই থ'ম এতিয়া চাওঁ আহকচোন কেনেকুৱা হৈছে কালাৰ হৈছে চাওকচোন এতিয়া ইয়াত মই ব্লেক পেপাৰ অকণমান দি দিম এতিয়া এইখিনি মই 5 মিনিটৰ পৰা ঢাকনি লগাই থৈ দিম এয়া চাওক এতিয়া আলু সিজি আহিছে
Yes, sir. Yes, sir. Boil muscle recipe ready for good. It's a good thing. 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 It